নমস্কাৰ বন্ধুসকল, নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম। গতিকে বন্ধুসকল, আজিৰ ভিডিঅ'টোত জনাম যে আয়ৰণ ইনজেকশ্যন আৰু বি কমপ্লেক্স পোৱালি গাহৰি কিমান দিনত দিয়া হয়, লগতে পেলু দৰৱ আৰু লিভাৰ দৰৱ কিমান দিনত আৰু কিমান পৰিমাণত দিব লাগে। গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকে। আপুনি চাই আছে কিন্তু ভিডিঅ'টো লাইক এটা কৰা নাই, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লওক। মই এতিয়ালৈকে যিমানবোৰ ভিডিঅ' দি আছোঁ একেখন ফাৰ্মৰ পৰা দি আছোঁ, কিন্তু টপিকবোৰ বেলেগ বেলেগ হয়। গতিকে আপোনালোকে বেয়া নাপাব, নতুন ভিডিঅ' দিম বাৰু লাহেকৈ। বন্ধুসকল, তেখেতে পোৱালি গাহৰিক 4 দিনত আইৰণ ইনজেকশ্যন 1 ml, লগতে 5 দিনত বি কমপ্লেক্স দিয়ে 1 ml কৰি, আকৌ 14 দিনত আইৰণ ইনজেকশ্যন 1 ml, আকৌ 15 দিনত বি কমপ্লেক্স 1 ml দিয়ে, লগতে জন্মৰ পৰা 21 দিনত তেওঁ পেলু দৰৱ আৰু লিভাৰ দৰৱ দিয়ে। বন্ধুসকল, ভিডিঅ'টো চাই থাকিব, ভিডিঅ'টো আপোনালোকে স্কিপ নকৰিব, ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ হয়। এটা কথা আপোনালোকে ধ্যান দিব, যদি আপোনালোকে পেলু দৰৱ বা লিভাৰ টনিক এনেকৈ চিৰিঞ্জেৰে দিব বিচাৰিছে পোৱালি, কিন্তু পোৱালিটো ভালকৈ ধৰি ল'ব। লিভাৰটো 1 ml খুৱাই এটা পোৱালি, ঠিক পেলু দৰৱটো তেনেকৈ 1 ml খুৱাইছিলোঁ। লিভাৰ খুৱাইছোঁ। পিছত দেখাম যে আইৰণ ইনজেকশ্যন কেনেকৈ দিয়া হয় আৰু কোন জেগাত দিয়া হয়, দিয়াৰ সময়ত কি কৰিব লাগে, দিয়াৰ পিছত মানে আৰু কি কৰিব লাগে দেখাই আছোঁ। গতিকে ভিডিঅ'টো চাই থাকিব। আপোনালোকে এইটো লক্ষ্য কৰিব যে ইনজেকশ্যনটো দিওঁতে সদায় কাণখনৰ কিনাৰত এটা কোমল অংশ আছে, সেই কোমল অংশটোত বেজীটো ভৰাব। বেজীটো যাতে এইটো সাৱধান হ'ব যাতে গোটেই বেজীটো সোমাই যাবলৈ নিদিব। জাষ্ট আপোনাৰ আধা অংশ সোমালে, তাৰপৰা তাতকৈ কম অংশ সোমোৱাই পিনে বেজীটো দি ইনজেকশ্যনটো তাত দৰৱখিনি ভৰাই যোৱাৰ পিছত বেজীটো উলিয়াই পিছত পূৰা আঙুলিটোৱে পূৰা মানে তাক হিলাই দিব জেগাটো, যিটো জেগাত বেজীটো মাৰিছে পূৰা হিলাই দৰৱখিনি যাতে মিছ হৈ যায়, আৰু তাৰপিছত তাক এৰি দিব। ঠিক তেনেদৰে আপুনি আকৌ নেক্সট যিদিনাখনি 5 নম্বৰ দিনাখনি বি কমপ্লেক্স মাৰিব, তাৰ সেইদিনাখন খালি উল্টা ছাইডটোত মাৰিব। একে ছাইডত মাৰিলে মানে কি হয়, আপোনাৰ সেইটোত বিষটো থাকে অলপ, আকৌ পিছদিনাখন আপুনি যদি সেইটোৱে খুচিবলৈ হয় তেতিয়া পোৱালিটো অলপ বিষ হয়। সেইটো কাৰণে আপুনি নেক্সট দিনাখন তাৰ ইটো ছাইডত মাৰিব, সিটো ছাইডত তেনেকৈ ঠিক আজি মানে আইৰণ ইনজেকশ্যন মাৰি থাকে, নেক্সট আকৌ পিছদিনাখনি বি কমপ্লেক্সটো সেই তেনেকৈ ধৰণে তাত মাৰি পেলাই আকৌ তাতো এনেকৈ হিলাই পেলাই দৰৱটো মিছাল কৰি দিব, তেতিয়া বিষটো কমি থাকিব মানে।